যদি তেখেতে পদত্যাগ কৰিছে তেতিয়াহলে নিশ্চিতভাৱে কিবা এটা হৈছে যত মতানৈক্য হৈছে হে গতিকে খুব সম্ভৱ অসুবিধা হৈছে কিবা এটা পাৰ্টি সিপিএমএলৰ নিৰ্বাচন পাৰ্টি দিয়াৰ ক্ষেত্ৰত তেনে ক্ষেত্ৰত নিশ্চিতভাৱে কংগ্ৰেছে পাৰ্টি দিব আৰু কংগ্ৰেছৰ পাৰ্টি নিৰ্বাচন এটা প্ৰক্ৰিয়া থাকে এই প্ৰক্ৰিয়া তৃণমূল পৰ্যায়ৰ পৰা তেখেতসকলে মনোনয়ন সংগ্ৰহ কৰে তাৰপিছত স্ক্ৰিনিং কমিটি হয় ইলেকশ্যন কমিটি হয় ইত্যাদি বিভিন্ন প্ৰক্ৰিয়া থাকে আৰু জিলা কংগ্ৰেছৰো পৰামৰ্শ গ্ৰহণ কৰে মণ্ডলৰ পৰামৰ্শ গ্ৰহণ কৰে মই আশা কৰিম যদি কংগ্ৰেছে দিব লগা হয় কংগ্ৰেছে ভাল প্ৰাৰ্থীকে দিব আৰু আমি যিটো কথা কৈ আছো আমি প্ৰাৰ্থীতকৈ কেতিয়াবা জনগণ যথেষ্ট সচেতন হয় কেতিয়াবা কয় দল বেয়া প্ৰাৰ্থী ভাল আছিল কেতিয়াবা কয় প্ৰাৰ্থীজন বেয়া দলটো ভাল আছিল এই গতিকে মানুহৰ প্ৰকৃততে কথাখিনি অলপমান অসুবিধা তথাপিতো আমি যিটো যুদ্ধ বৰ্তমান সময়ত কৰি আছো এয়া হ'ল যে বিজেপিৰ বিৰুদ্ধে এটা যুদ্ধ সেই গতিকে আমি দল বা প্ৰাৰ্থীৰ বিপৰীতে বিজেপি বিৰোধী শক্তিবিলাকে যাতে একত্ৰিত হৈ ভোট বিভাজন নোহোৱাকৈ ভোট দিয়ে তাৰ বাবে প্ৰচেষ্টা লৈছোঁ আৰু সেই গতিকে আজি আমি প্ৰাৰ্থী নিৰ্বাচন নহ'লেও বিজেপি বিৰোধী শক্তিখিনি যাতে শক্তিশালী হয় তাৰ বাবে পূৰ্ব নিৰ্ধাৰিত কাৰ্যসূচী অনুসৰি আজিৰ এই যাত্ৰা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ